কারণ স্যান্ডেলজোরও দেউতাকে পাইছে, পুলিশে পোৱা নাই। এতিয়া দ্বিতীয় কথা এনেকুৱা হ'ব পাৰে যে বহুত দূৰ ডেড বডিটো যদি মৃতক বুলি ধৰি লওঁ আগুৱাই যাব পাৰে, বা জীয়াই থাকিলেও 48 ঘণ্টাৰ ওপৰত জীয়াই থকাটো কিমান এটা ডাঙৰ কথা হ'ব, মানে তাৰ শৰীৰত শক্তি থাকিব লাগিব। যি নহওক, এই গোটেই কথাবিলাক পুলিচে চাব, কিন্তু ল'ৰাটো দেউতাক মাকে যদি নোখোৱা নিমিলাকৈ ইয়াত থাকে, তেতিয়া এটা সময়ত দেউতাক মাকো কলাপ্স কৰি যাব। সেইকাৰণে আমাৰ দায়িত্ব হ'ল যে পুলিচ, আৰ্মি বা মিলিটেৰীয়ে নিজৰ কাম কৰক, যে ল'ৰা ছোৱালী ল'ৰাটোক বিচাৰি উলিয়াবৰ কাৰণে যি পাৰে কৰক, কিন্তু দেউতাক মাকক আমি অলপ জিৰণি দিয়াৰ প্ৰয়োজন, যাতে দেউতাক মাক ঘৰত যায়। আৰু এটা ল'ৰা আছে, যদি এনেকৈ কৰি থাকোঁতে এটা সময়ত দেউতাক মাকো যদি কলাপ্স হৈ যায়, তেতিয়াহ'লে জীয়াই থকা ল'ৰাটো কোনে চাব? সেইটো কাৰণে আমি সকলোৱে অকণমান দেউতাক মাক যাতে ক'ব গ'লে ঘৰত যায়, ইজন ল'ৰাকো অলপ চায় আৰু অলপ প্ৰকৃতিস্থ হয়, অকণমান যিটো ৰূঢ় বাস্তৱ তাৰ লগত যাতে চিনাকি হ'ব পাৰে, তেনেকৈ আমি সকলোৱে দেউতাক মাকক সহায় কৰিব লাগিব। এতিয়া যদি আমি দেউতাক মাকক সহায় নকৰোঁ, কালি পৰহি দেউতাক মাকো কলাপ্স হৈ যাব, কাৰণ ল'ৰাটোক নোপোৱালৈকে দেউতাক মাকে খোৱা নাই, নোখোৱা নিমিলাকৈ ইয়াত থাকিব, কিমান সময়লৈকে থাকিব, মানুহৰে খৰি। গতিকে মানুহজনটো মানসিকভাৱে ইমান দেৰি নিজকে ষ্টেণ্ড লৈ থাকিব নোৱাৰিব। সেইকাৰণে মই দেউতাক মাকক এইটোৱে কৈছোঁ, তেওঁলোক ৰাতি ঘৰত থাকক, ৰাতিপুৱা আকৌ ইয়াতে আহক, একেলগে আকৌ চাওক, যিমান দেৰিলৈকে পাৰোঁ আমি চেষ্টাটো অব্যাহত ৰাখোঁ বিচাৰি উলিয়াবৰ কাৰণে। আৰু ভগৱানক প্ৰাৰ্থনাও কৰিম যে বাচ্চাটোক যাতে আমি জীৱনতে পাওঁ। কিন্তু মোৰ এটাই চিন্তা যে দেউতাক মাকক যদি আমি এনেকুৱা এটা পৰিৱেশৰ মাজত থাকি থৈ দিওঁ, তেতিয়াহ'লে দেউতাক মাকো এটা সময়ত কলাপ্স কৰি যাব, আৰু তেতিয়া আমি কোনেও কাকো ক্ষমা কৰিব নোৱাৰা অৱস্থা তাত পামগৈ। এই বিষয়টোলৈকে যোৱাৰ কোনো ইয়াত গৈ কোনো লাভ নাই, কাৰণ কিহৰ কাৰণে নদীত বোৱতী খুঁটিত উটি গৈছে বুলি দেউতাক মাকে কৈছে। দেউতাকৰ স্কুটাৰখন চলাই আছিল, ৰাতি এক্সিডেণ্ট হৈ ঢুকাইছে, আৰু আমাৰ ল'ৰাবিলাকে যিমান পাৰে ড্ৰেইনৰ মাজত সোমাই ৰাতিয়ে দিনে কষ্ট কৰি আছে। গতিকে কষ্ট কৰি থকা মানুহক আমি আৰু কাৰ গাত দুখ কি দুখ সেইবিলাক চাই পেলাই কি লাভ হ'ব? এইবিলাক মই পৰহি তেওঁলোকৰ ঘৰত যাম বুলি কৈছোঁ, যি সহায় লাগে কৰি দিম, কিন্তু আৰ্থিক সহায় দিলেওতো ল'ৰাটোক ঘূৰাই নাপায়। গতিকে যিজন ল'ৰা বাচি থাকিব তেওঁৰ শিক্ষা দীক্ষা এইবিলাকৰ কথা আমি চিন্তা কৰিব লাগিব। মই ঘৰত গৈ চাই দিম বুলি কৈছোঁ, কিন্তু আজি মোৰ অহাৰ এটাই চেষ্টা যাতে দেউতাক মাক ৰাতি ঘৰত যায়, কালি গোটেই ৰাতি ঘৰত যোৱা নাই। গতিকে সেইটো হৈ থাকিলে দেউতাক মাকো কলাপ্স কৰি যাব। এনেকুৱা ধৰণৰ ঘটনা ইয়াৰ পূৰ্বেও ঘটিছে, যাতে এনেকুৱা ধৰণৰ অনাকাংক্ষিত ঘটনা নঘটে তাৰ বাবে আমাৰ